পিছত মই ভাবিছিলোঁ যে আপোনালোকক আপোনালোকে ভাবিছিলে মোক ইমান দিন কিয় কোৱা নাই। মোৰ কথা হ'ল যে মই কালিলৈকে দলটোত আছিলোঁ, সেইকাৰণে মই যিহেতু এটা ডিচিপ্লিনভাৱে মই কাম কাজবিলাক কৰোঁ, সেইকাৰণে কালিলৈকে মই এক কথা কোৱা নাছিলোঁ। আৰু মই যিহেতু বি জে পি দলত জইন কৰিম আৰু জইন কৰাৰ পিছত মই গোটেইখিনি কথা আপোনাক ৰিপুণ বৰাই কৈছে আপোনাক ব্লেকমেইলিং কৰি বি জে পিলৈ আনিছে বুলি কৈছে। কথাখিনি মই চাওক, মই এতিয়া মানে মোক বি জে পি দলত জইন কৰিবলৈ দিয়ক। জইন কৰাৰ পিছত মই আপোনাক জনাম, সোনকালে মই দলটোলৈ দলে যোগদান কৰিব, জইন কৰিম। গোলাঘাটত কৰিব বাইদেউ, গোলাঘাটত কৰিব বাইদেউ, সেইখিনিলৈকে আপোনাক গোলাঘাটত কৰিব। সাক্ষাতৰ কেনেকুৱা হ'ল? কেনেকুৱা হ'ল আপুনি গৃহমন্ত্ৰী সাক্ষাৎ কৰিলে, কেনেকুৱা হ'ল সাক্ষাৎ? হেৰি ভাল হৈছে। কেতিয়া যোগদান কৰিব? সেইটো পাৰ্টিয়ে ডিচাইড কৰিব। কিন্তু আপোনালোকৰ যোগদানটো নিশ্চিত আৰু? মোৰ পৰাটো মই দি দিছোঁ, এপ্লিকেশ্যন দি দিছোঁ পাৰ্টিক। কিবা কিবা কৈছে মানে এই মুহূৰ্তত দল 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 ত্যাগ কৰিছে?